Hello friends, most welcome to my channel Being Assamese. আজি মই লৈ আহিছো এটি চিকেনৰ স্পেশাল ৰেচিপি। আশা কৰো আপোনালোকে ভাল পাব আৰু যদি ভাল পায় প্লিজ সাবস্ক্ৰাইব কৰিব আৰু লাইক এটা নিশ্চয় দিব। আহক কেনেকৈ আৰম্ভ কৰিছো। মই প্ৰায় 200 গ্ৰাম চিকেন লৈ লৈছো আৰু এইখিনি মই মেৰিনেট কৰিম। চিকেনখিনি মেৰিনেট কৰি মই নিমখ ইয়াৰ পিছত নহৰু আৰু আদাৰ পেষ্ট আৰু অকমান লেমন জুস এইখিনিৰে মই মেৰিনেট কৰি 2 ঘণ্টা থৈ দিছিলোঁ। মোৰ অকমান চেনেলটো আপোনালোকে সাপোৰ্ট কৰি ডাঙৰ কৰিব ধৰাৰ কাৰণে আপোনালোকলৈ মোৰ আন্তৰিক ধন্যবাদ জনালো। এনেদৰে আপুনি চিকেনখিনি মেৰিনেট কৰি থব। এবাৰ ট্ৰাই কৰি চাব, নতুন ৰেচিপি। আপুনি এই ৰেচিপিটো পোলাও নাইবা পৰঠাৰ লগত খুব ধুনীয়াকৈ খাব পাৰিব আৰু খুৱাব পাৰিব। এদৰে মোৰ চিকেনখিনি মেৰিনেট হৈ গ'ল 2 ঘণ্টা সময়। এনেদৰে মই লেমন জুসখিনি দিছোঁ আৰু কেইটামান কাজু লৈ পিনে এনেদৰে মই পেষ্ট বনাই ল'ম। কাজুখিনিৰ লগত মই অকমান পানী দি মই পেষ্ট কৰি ল'ম। এতিয়া মই পাত্ৰটোত দৈ লৈছোঁ প্ৰায় 100 গ্ৰাম। 100 গ্ৰাম ক্ৰীম লৈছোঁ আৰু মই লৈছোঁ কাজুৰ পেষ্টখিনি। এতিয়া মই মিশ্ৰণটো ভালদৰে মিহলাই ল'ম। ইয়াতে দিছোঁ মই ব্লেক পেপাৰ, জালুকৰ গুড়ি আৰু মই মেৰিনেট কৰি থোৱা মাংসখিনি ইয়াতে মিলাই ল'ম। এতিয়া মিশ্ৰণৰ লগত মাংসখিনি মিলাই কিছু সময় ৰাখি মই ফ্ৰাই কৰি ল'ম। এনেদৰে মই চিকেনখিনি ভাজিছিলোঁ এটি ননষ্টিক টাৱাখনত। অলপ কম জুইত চিকেনখিনি মই দি থৈছোঁ। এইখন চিকেনৰ কাৰীত আপোনাৰ বেছি অইল ইউজ নহয়, আপুনি নিশ্চিন্ত মনেৰে খাব পাৰে। আকৌ এনেকৈ ঢাকনিখন বন্ধ কৰি থৈছোঁ। এয়া মই চিকেনখিনি প্ৰায় 25 মিনিট সময় মই এনেদৰে ফ্ৰাই কৰিছিলোঁ আৰু এতিয়া মই উঠাই ল'ম আৰু অকমান গ্ৰিল কৰি ল'ম। এতিয়া মই চিকেনখিনি গ্ৰিল কৰিম। এতিয়া মাইক্ৰৱেভটো খুলি লৈছোঁ আৰু প্লেটখন বহুৱাই দিছোঁ। আৰু এতিয়া গ্ৰিলৰ চুইচটো টিপি দিছোঁ। মই প্ৰায় 5 মিনিট সময় গ্ৰিল কৰিলোঁ। এতিয়া উলিয়াই ল'ম। আৰু মই পিঁয়াজ 4টি পেষ্ট বনাই লৈছোঁ আৰু কেৰাহীখন পাতি মই বাটাৰ দিম এচামুচ।
আৰু ইয়াতে বাটাৰত মই পিঁয়াজখিনি দিছোঁ আৰু ভালদৰে ভাজি ল'ম। এয়া মোৰ ভালদৰে পিঁয়াজখিনি ভজা হৈ গ'ল। আৰু যিখিনি পেষ্ট বনাই থৈছিলোঁ মই দৈ, ক্ৰীম আৰু কাজু বাদামৰ, সেই পেষ্টখিনি মই ইয়াতে দি দিছোঁ। আৰু এতিয়া মই ইয়াতে গ্ৰিল কৰি থোৱা চিকেনখিনি দি দিম। মিশ্ৰণখিনিত মই গ্ৰিল কৰি থোৱা চিকেনখিনি দি দিম। ভালদৰে লৰাই দিছোঁ এনেদৰে। এনেদৰে উতলিব ধৰোঁতে মই চিকেনখিনি দি দিম। আৰু এতিয়া গ্ৰিল কৰি থোৱা চিকেনখিনি মই এনেদৰে দি লৈছোঁ। এতিয়া ইয়াত দিছোঁ মই গৰম মছলা এচামুচ, 1 স্পুন গৰম মছলা, 1 স্পুন কসুৰি মেথি পাউডাৰ, টমেটো চচ, চিলি পাউডাৰ, আৰু মোৰ চিকেনখিনি ৰেডি হৈ গ'ল। গৰমে গৰমে ছাৰ্ভ কৰিব পৰঠা নাইবা পোলাওৰ লগত। মোৰ চেনেলটো চোৱাৰ বাবে আপোনালোকলৈ মোৰ বহুত বহুত ধন্যবাদ থাকিল। আশা কৰোঁ আগলৈকে ছাপোৰ্ট কৰি থাকিব। ধন্যবাদ।